শ্রী গুরু শঙ্কৰ করুণার সাগর নামৰ পাতিলা খেলা এই ৰাতিপুৱাই এই ধুমা আপি ক'ত বা গেছি ক'ত বা মৰছি তাইৰ হাতে বাচন কেইখান ধুবা নৰো আৰু এটাইতো নাইয়ে ক'ত বা গেছি তাই ঠিক নাই চেফটিৰ তাই ক'ত কি নদীৰ পাৰত খালৰ পাৰত ক'ত যায় হিচাপ নাই বাচ্চা তোৰ মৰা আপি বুলি শাস্তি বেলেগৰ আপি হলি ভৰি দুখান ওপৰত দেখি মূৰাটো তলত দেখি দি আলে থৈ দিলা হয় বাপ্পা এবাৰ আপি বুলি গিলাখান কলংক এখন চুন্নি কি কৰি ফেলছি চাও বেটিহাত পাইছা জন্ম মোৰ লগত এইগিলাখান বাপ্পা শান্তি নাই জীৱনটো কি কিহত ধুমা পিক লাগা ৰাতিপুৱা কৰ পৰা আহিলি কৰ পৰা হলি কিহৰ ফুৰবা যা কাজিয়া কাতই অৰূপত জীয়াক সিমুৰৰ ভাত খাইছা না খোৱা নাই দকলা ভাত খাইছা বাপ্পা কম মুখা নহাবি তই আহি যা জাগে মই ধুমা আপি আহিলি পঠাই দিম দে মাই বাপ্পা সৰুৰ পৰা ডাঙৰৰ পৰা তাইক নেৰে ধুমা আপি সকালৰ কাৰণে ফেমাছ ধুমা আপিক লাগে সৰুৰ পৰা ডাঙৰক লগি বাপ্পা ময়ো ভাতৰ জুইকুৰা দেং তাই আহি আৰু ভাতৰ কাৰণে কান্দব না ক'ত বা কি জুত লগাবা গেছি হিচাপটো নাই যাং দে মই उसने मुझे छुआ भी नहीं ऐसा वैसा कुछ हुआ भी नहीं नजर की सैनी हुए बेपानी आंखों में सतानी हो गई सैया ने ऐसा ऐसे ये पानी हो गई बाप्पा की बा करू मैं की ক'ৰ পৰা আহিলি একে বাপ্পা তাই তাতে ৰৈ আহিছে ক'বাৰ কাৰণে কি ক'বা আহিছিলি কৌ পক ফুৰবা যাহে পৰবি ক'বা পক ফুৰবা যাবি ৱাই দলঙত দেখি মই নাযাওঁ দলঙত দেখলি বলেৰ দেখলি তাই মই গালি দিব আৰু তোৰ লগত ইমান নামেন্তি আপি লগত মই ঘূৰবা যাব পাৰোঁ না কচোন যা তই জাগে ইচ্ছান ঘৰত জাগে ভাত চাত খাই আহিবি যা বাপ্পা ইমান কথাই ঘূৰবাৰ লগ কৰে এই সৰু আপিটোৰে নাচাই কি কথাই মস্ত চক তাইৰ যাং দে মই মাহাৰ অলংকাৰ জুৱা কাটি কৰি ঐ ৰাম দেউতাৰ অলংকাৰ লোৱাহে মা ঘৰত কিমান থাকিম ঘৰত কাম বাহান কিমান কৰবা দে আজি পুৰা চিপত কিলাৰ দৰে পুৰা উৰি ফুৰিম বজাৰত যাম লিপষ্টিক আনিম কাজল আনিম মেকআপ আনিম ফুল কিমান ভাল লাগব মানুহটো বা কহাই গৈছে চাবা জান মই কিমান জেগা খোজ কাঢ়িম আৰু বজাৰ লাগি ইমান দূৰ ক'ৰবাৰ এখন চাইকেল পাৰি ভাল আহিছিল যাবা হ'লেও চাইকেলত চলে ক'ত ভাবাং চাইকেল চাবা লাগিল দোকান বগা কইন ধুনীয়া দেখি মৰম লগা পাহুৱাল কাটি দেখি প্ৰেমত পৰা বুলি নাভাবিবা তেনে নহয় আমি হেৰি ৰাহা তুমি ল'ৰা মানুহ মোৰ কাৰণে ধুমাপি ৰখি আছে মই ধুমাপিকে ভাল পাওঁ ধুমাপি থাকিলে কি হ'ল আমি কি বয়া নেকি আমি কি চিপ পখিলা কি ধুনীয়া মাল ধুমাপিক বাদ দি মোকে পতো কি ধুনীয়া মাল তোমাক দাড়ি থকা আপি হেম পাই মা কেনে কৰ তুমি দাড়ি কালা কাটি আহিম দা বিকি বাজাৰত যাই কি মই কি ধুনীয়া মাল ধুমাপি পাতে নপি মোৰ লগত মই মেকআপ চেকআপ কৰাৰ পিছত ধুমাপি কি মই তাত থাকি বেছি মাল ঘটে কি মা কেনে কৰে বাপ্পা বলেৰো তোক ৰখি ৰখি কথা আধ্যা থাকলাক সন্ধিয়া হ'ব এতিয়া মায়ে মোক ভাত ৰান্ধাই লাগে দিব ক'ত বা গেছি বলেৰো তোৰ ক'বা নৰো আহি সেইবা ক'ত থাকে আজি দিম শাস্তি বাপ্পা ইমান টাইম লাগে তোমাৰ হাতে নহয় বাটতে এটা কোনোবা লগ পাই কিনে মোক জকাইছি ভাল পাং বুলি কৈছি কোনে জকাইছি তোমাক কম নাম নাজনো মোৰ তাৰ পৰা তোমাক কাই নিবা বিচাৰিছি বলা যাই কিনে পুৰা মাইত দিম বলা বলা জান আইছি ইফালে সেই মোক তোমাক কালি জকাইছি না তুমি গুলাবা আজি গুলি মাৰি দিম গুইলালি বেয়া হ'ব জেলত যাব লাগিব দিব ভয় খুৱাব লাগিব হা এই পিস্তলেদি পুৰা ভয় খুৱাম তাক
বলা বলা এই লেডিজ সভা বেরবা লাগবো বলা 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 ও বলা মরে মোর কি আছো তোমালোক কোনি শুনি পিছত গম পাবি ইতা আমাৰ লগত যাই কিনে তক দিয়েই শাস্তি তোমালোক কোনি মই তোমালোক চিনি পোৱা নাই চিনি পোৱা নাই বল এই বনাই আমাক চিনি বনাই বাসক বল এই বল তোমালোক কোনি মই চিনি পোৱা নাই বল তোমালোক মই ইয়া কৈছো তোমালোক মই কি কৈছো তোমাক যাবা দা মোৰ মানুহজনে মোক বিক্ৰী কৰিব মোক নাপালি মানুহজন বাপ্পা ও যা আপন আপি গমে নাপাং দেখি বা এটো ভালবা বুলি লাগলি না এই আপাত ধরে থাকবি না আজি পৰা কো আপাত থাকবি না কো কিয় আপিত ধরে ঘুরি ফুসা এই দেখছ না পিস্তল এ গুলি মারি দি গম পাবি আকাশলি তো রাখি না জিবা তাকিন না মই মোক যাবা দা আকাশলি জকাবি না নজাগাং মই আজি আমি আপাত ধরে যাম মোক জগাবা দা মই আপাত ধরে নপৰ ও দান আজি পৰা আপা হবো এৰি দিয়া ভাল দেখি হ্যাঁ এৰি দিন লাগি তাকে তু এৰি দিয়া ভাল হবো আৰু আজি পৰা যদি আপা চলি নহা মই তোমাক ইয়া কৰি কৈছো মই আজি আপাত ধৰিও মই আগৰ হিয়া কৰবা নালগে আপা যদি আপাত ধরে থাকবি এই লেডিজ চলিত ধরে ঘুরি ফুললি কিন্তু চাবি তাকিন না টিপি ধরি বাবা চিনি পোৱা নাই কারবালা ফসকা মরি যাব নারে গুলি মারি দিম কিন্তু আজি পৰা চাও ইতা চা আৰু আমি এতে ধৰি আনা বুলি লগাবি কার রাখো যা ইতা বোধান ওই সেই যদি কাবাৰ আগত কৈ দে কি কৰবা হা দৌৰ বৰ বদ্দাম উঠব গাঁও আৰু আমি বিয়া হব নোৱাৰি কব কি ধুমা পিয়াৰ বলেৰ ডকাইত কৰি ফুচি কিয় কব গম পাইছ নাই তাক জানবা দিবা নৰ ইবাৰ যদি লেডিজ হোৱা গম প ধৰি আনবা ইবাৰ পুতি থৈ দিম হা তাকে তেনে করুন নাকি তাকেতো বলা বলা ইতা বাপ্পা ঐ মই ঘৰত বহুত কাম আছি মাই যদি কিবা কাৰণত দেখে তোমাক কব মোক বলা বলা